ননাই চেফং ভাৰতীয় জনতা পাৰ্টীৰ ননাই চেফং মণ্ডলৰ যুৱ মৰ্চাৰ সহযোগত আমি আজি ইয়াত কাতি বিহু উদযাপন কৰিছোঁ আৰু সকলো পৰিয়ালে আহি ইয়াত আজি সহযোগ কৰিছে। ইয়াৰ দ্বাৰা আমি আমাৰ কৃষ্টি সংস্কৃতিক নৱপ্ৰজন্মই যাতে বুজি পায় আৰু লগতে আমি তাক জীয়াই ৰাখিব পাৰে তাৰ এটা আমি প্ৰচেষ্টা হাতত লৈছোঁ। আৰু আমাৰ লগত ইয়াত উপস্থিত আছে আমাৰ সন্মানীয় কাৰ্যবাহী সদস্য সঞ্জীৱ তাঁতীদাই, তেখেতেও এক প্ৰচেষ্টা হাতত লৈছে যে এনেকুৱা ধৰণৰ আমাৰ যিবিলাক কৃষ্টি সংস্কৃতি আছে সেইবোৰ যাতে জীয়াই থাকে আৰু সেইবোৰ প্ৰসাৰ আৰু প্ৰচাৰৰ ক্ষেত্ৰত গুৰুত্ব দিয়া হৈছে। আৰু এনেকুৱা ধৰণৰ প্ৰচেষ্টাই নিশ্চয় আমাৰ নৱপ্ৰজন্মক আমাৰ কৃষ্টি সংস্কৃতি জীয়াই ৰখাত সহায় কৰিব আৰু লগতে এখন সুন্দৰ সমাজ গঢ়াতো সহায় কৰিব। আৰু সমাজ এখন হ'লে তাত আমি কৃষ্টিক জীয়াই ৰাখিব লাগিব। এটা জাতিৰ ঐতিহ্য, যিকোনো এটা জাতিৰ ঐতিহ্য, তাৰ বাবে কৃষ্টিৰ অতি প্ৰয়োজনীয়। কৃষ্টি অবিহনে এটা জাতিক মৃত্যু জাতি, মৃত জাতি বুলিও কোৱা হয়। গতিকে মই ভাবোঁ এনেকুৱা ধৰণৰ প্ৰচেষ্টাই আমাক সকলোকে উৎসাহিত কৰিব আৰু লগতে আমি সমাজখন গঢ়াত সহায় কৰিব। আৰু লগতে আজি আমাৰ উপলক্ষে কাতি বিহু উদযাপন আৰু কৃষকৰ মাজত বা ৰাইজৰ মাজত সজাগতাৰ কাৰণে এটা সভা আয়োজন কৰা হৈছে এই দুই নদীমুখ সন্মুখত আমাৰ ভেৰগাঁও কৃষি মহকুমা অধীনত আৰু ভেৰগাঁও মহকুমা কৃষি বিষয়াৰ কাৰ্যালয়ৰ অধীনত। চ' গতিকে এই আজিৰ যি সভা, এই সভাৰ মূল উদ্দেশ্যটো হ'ল ৰাইজৰ মাজত আমাৰ যিটো কৃষি বিভাগৰ বৰ্তমান চলি থকা যিখিনি চৰকাৰী স্কীমসমূহ আছে সেই স্কীমসমূহ খেতিয়কসকলে কেনেকৈ এই স্কীমসমূহৰ লাভ উপভোগ কৰিব পাৰে বা লাভ গ্ৰহণ কৰিব পাৰে সেই সম্পৰ্কে তেখেতসকলক সজাগ কৰাৰ উদ্দেশ্যে এই সভাখন আয়োজন কৰা হৈছে। আৰু লগতে আমাৰ জাতীয় উৎসৱ কাতি বিহুৰ যি উদযাপন, সেই উদযাপনো আজি কাৰ্যসূচীত চৰকাৰৰ নিৰ্দেশ মৰ্মে আজি ৰখা হৈছে। গতিকে এই দুয়োটা প্ৰগ্ৰামে আমাৰ ধুনীয়াকৈ হৈ গ'ল আৰু আমাৰ বি টি আৰৰ সন্মানীয় কাৰ্যবাহী সদস্য শ্ৰীযুত সঞ্জীৱ তাঁতী ডাঙৰীয়াও আমাৰ এই সভাত থাকিলে। গতিকে মই এই সুযোগতে আমাৰ ভেৰগাঁওবাসী ৰাইজ তথা ভেৰগাঁৱত খেতিৰ লগত জড়িত সকলোকে কাতি বিহুৰ শুভেচ্ছা আৰু উল্লেখ জনোৱাৰ লগতে তেখেতসকলৰ যি কৃষিকৰ্ম, সেই কৃষিকৰ্ম আগলৈ যাতে উন্নতি হয় আৰু বিভাগীয় যিসকল বিষয়া কৰ্মচাৰীসকল আছে তেখেতসকলৰ লগত যোগাযোগত থাকি পেলাই তেখেতসকলৰ কৃষিকৰ্ম যাতে দুগুণে যাতে বৃদ্ধি হয় তাকে মই কামনা কৰিছোঁ আজিৰ এই সভাৰ যোগেদি। দুই নদীমুখ অঞ্চলত ডিমাকুচি চাব ডিভিজনৰ অন্তৰ্গত আমাৰ এইখনি সজাগতা সভা পতা হৈছিলে কাতি বিহুৰ উদ্দেশ্যে। আমি ইয়াতে কৃষকসকলৰ লগত একেলগ হৈ পেলাই আমি এখন সভা উদ্দেশ্য কৰি পেলাই আমি তাতে কাতি বিহুৰ বিষয়ে কিছু আলোচনা কৰিলোঁ। ইয়াতে আমাৰ লগত উপস্থিত আছিলে মাননীয় সঞ্জীৱ তাঁতী EM ছাৰ আৰু তাৰ লগতে আছিলে আমাৰ SDO চিভিল ছাৰ ৰিংখাং মুছাৰী ছাৰ আৰু তাৰ লগতে আমাৰ বিশিষ্ট সমাজকৰ্মী আহিছিলে আৰু লগতে আমাৰ কৃষক বন্ধু আৰু আমাৰ অফিচৰে মোৰ সহকৰ্মীসকল। আমি ইয়াতে আমাৰ বিভাগৰ ফালৰ পৰা কি কি আঁচনি চলি আছে তাৰ বিষয়ে অলপ আলোচনা কৰোঁ আৰু সেই আলোচনাৰ লগতে তেওঁলোকে কৃষকসকলে বহুতো জনা নজনা কথা বহুতো তেওঁলোকৰ আগত আহে আৰু তেওঁলোকে তাৰ পৰা কিছু লাভালাভ যাতে পায় তাৰ কাৰণে আমি ইয়াত আহি উপস্থিত হৈছোঁহি। আজিৰ এই সভাত আমি আৰু এটা কথা বুজিছোঁ যে আমাৰ প্ৰধানকৈ এতিয়া বৰ্তমান চলি আছে এটা পেডি প্ৰক্ৰিয়মেণ্ট আঁচনি। সেই আঁচনিত আমি যাতে কৃষকসকল আগলৈ আহে আমি 1 নৱেম্বৰৰ পৰা ইয়াৰ ৰেজিষ্ট্ৰেশ্যন আৰম্ভ কৰিম। ইয়াতে যাতে কৃষকসকলে আমাৰ এই সভাখনত আহি পেলাই তেওঁলোকে নিজৰ ধান এটা মিনিমাম ছাপৰ্ট প্ৰাইচ যোনটো 2300 টকা প্ৰতি কুইণ্টেল তাত তেওঁলোকে বিক্ৰী কৰি পেলাই তেওঁলোকৰ নিজৰ লাভ এটা কৰি পেলাই তেওঁলোক উপকৃত হয়। ধন্যবাদ। ননাই চেফং মণ্ডল যুৱ মৰ্চাৰ উদ্যোগত আজি আমি কালি খোলাত সকলোৱে আমি পৰিয়াল একলগ হৈ আমি কাতি বিহু উদযাপন কৰিছোঁ আৰু আমাৰ উদ্দেশ্য হ'ল যে আমাৰ যোনটো পৰম্পৰা সংস্কৃতি এইটো নৱপ্ৰজন্মই যাতে আগলৈ কঢ়িয়াই নিয়ে তাৰ বাবে আমি এনেকৈ অনুষ্ঠান আমি আয়োজন কৰিছোঁ। সকলোৱে নিজৰ নিজৰ ঘৰত যদিও বন্তি প্ৰজ্বলন কৰিছে আৰু যিখিনি আমাৰ পৰম্পৰা সেইটো পালন কৰিছে তথাপিও আমি ইয়াতে আনুষ্ঠানিকভাৱে
আমি আয়োজন করার আমার উদ্দেশ্য সেইটোয় সকলকে মানে কাতি বিহুর লোক জানাইছো আর আশা করছো সকল পরিয়ালের অপায় অমঙ্গল নাশ হোক আমার এই আমি যে বন্তি প্রজ্বলিত করছো তারপরে আমার সমাজত যেখানে অমঙ্গল ঋণাত্মক শক্তির নাশ হোক তাকে মানে কামনা করছি। ধন্যবাদ।